প্ৰথমতে যিহেতু ইয়াত দেখি দেখিছে আপুনি নিউ গুৱাহাটী অঞ্চলৰ পৰা আমি সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছো। আৰু নিউ গুৱাহাটী অঞ্চলৰ প্ৰত্যেকবাৰে ইয়াতে যিহেতু ব্যতিক্ৰমী ধৰণে এই ভোগালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা যায়। আৰু ঠিক একেদৰে এইবাৰো ইয়াতে এই ভোগালী বিহু এনেদৰে উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু দেখিছে আপুনি গান বান আগত লৈ যি ভোগালী বিহু উদযাপন কৰাৰ লগতে মেজি প্ৰজ্বলনৰ যি কাৰ্যসূচী, এই কাৰ্যসূচীত ভাত যোৱা দেখিবলৈ পোৱা গৈছে। আৰু এনেধৰণৰ দৃশ্য গুৱাহাটী মহানগৰীত কমে দেখিবলৈ পোৱা যায়। নিউ গুৱাহাটীয়ে এনেধৰণৰ যি গাঁৱলীয়া যি সংস্কৃতি, গাঁৱৰ যি পৰম্পৰা, ভোগালী বিহুৰ যি পৰম্পৰা, সেই পৰম্পৰা বৰ্তাই ৰাখিছে। আৰু সেই পৰম্পৰা বৰ্তাই ৰাখিয়ে তেওঁলোকে এই যি মেজি, সেই মেজি প্ৰজ্বলন কৰিব তাৰ বাবে সকলো সাজু হৈছে। আৰু দেখিছে আপুনি এই মুহূৰ্তত হৰিনামৰ ধ্বনিৰে যিহেতু মুখৰিত হৈ পৰিছে, হৰিনামৰ ধ্বনিৰে লগতে তেওঁলোকে মেজি প্ৰজ্বলন কৰিব। আমি সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছো, পোনে পোনে তাৰ মাজে যাব বিচাৰিম। মেজি প্ৰজ্বলন কৰিবলৈ আহিছে। আৰু ৰীতি নীতি সকলো কৃষ্টি সংস্কৃতি, সকলো নিয়ম মানি তেওঁলোকে যদি মেজি প্ৰজ্বলন কৰা যি কাৰ্যসূচী, সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। আৰু প্ৰথমতে মেজি যিহেতু এটা এপাক ঘূৰাৰ পিছত সেই মেজি যিহেতু প্ৰজ্বলন কৰা হ'ব। আৰু এই মুহূৰ্তত দেখিছে নিউ গুৱাহাটীৰ যি ৰঙালী বিহু সন্মিলন আছে, সেই সন্মিলনে যি ভোগালী বিহুৰ মেজি প্ৰজ্বলন কৰা যি অংশ কাৰ্যসূচী, সেই কাৰ্যসূচী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সকলোৱে মেজি চাৰিওফালে ঘূৰি যাতে আশীষ গ্ৰহণ কৰিব পাৰে তাৰ বাবে সকলোৱে এনেদৰে ঘূৰা দেখিবলৈ পোৱা গৈছে। আৰু ঢোল তাল লগতে গায়ন বান লগত লৈ এই মেজি প্ৰজ্বলন কাৰ্যসূচীত যি অংশগ্ৰহণ কৰিছে, সকলোৱে যাতে এটাই আশা মেজিৰ উত্তাপত যাতে যি অকোৱা মংগল আছে, সেই অকোৱা মংগল সকলোৱে দূৰ হওক, যি দুখ আছে বা যি সুখ কঢ়িয়াই আনক, এনেধৰণৰ সকলোৱে কামনা কৰিছে। আৰু ইয়াত দেখিছে আমি নিউ গুৱাহাটীৰ পৰা দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰি আছোঁ। গুৱাহাটী মহানগৰীৰ লগতে আন আন প্ৰান্ততো একেধৰণৰ দৃশ্য দেখিব পৰা যায়। আৰু কিন্তু নিউ গুৱাহাটীৰ ৰঙালী বিহু সন্মিলন আছে, যি গ্ৰাম্যাঞ্চলৰ যি পৰম্পৰা, সেই পৰম্পৰা অক্ষুণ্ণ ৰখাই এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ দেখিছে মেজি প্ৰজ্বলন কৰা দৃশ্য আমি দেখাবলৈ চেষ্টা কৰি আছোঁ নিউজিন অসম অফিচৰ দৰ্শকসকলে। আৰু সকলোৰে এটা আশা যে এই মেজি উত্তাপত যাতে অসুৱা মংগল, সকলো দুৰ্গতি সকলো যাতে দূৰ হয় তাৰে কামনা কৰিছে। আৰু সেয়া আমি নিউ গুৱাহাটী দৃশ্য দেখুৱাই আছোঁ পাপৰি। তারে তেরে হাতে
হয় পাবলিয়া আছে নিউ গুয়াহাটী দৃশ্য, নিউ গুয়াহাটী দৃশ্য আমি দেখাবলৈ চেষ্টা করে আছো। আর দেখিছে আপনি যে পরম্পরা, সেই পরম্পরা বজায় রাখা দেখবলে পাওয়া গেছে। আর যদি গ্রাম্য অঞ্চলত এনে ধরনের পরম্পরা দেখবলে পাওয়া যায়, সেই একদম গুয়াহাটী মহানগরীত কংকৃত মহানগরী বলে কোয়া হয়। কংকৃত মহানগরীতে এনে ধরনের দৃশ্য দেখবলে পাওয়া গেছে। আমি যেহেতু যে নাম প্রসঙ্গ বা হরিনাম হয়ে আছে, নাম প্রসঙ্গ দেখাবলে যাব বিচার। আমি নিউ গুয়াহাটী দৃশ্য দেখালো, সকলকে ভোগালী বিহু শুভেচ্ছা জ্ঞাপন করছো। কি কব, পরম্পরা যে গ্রাম্য অঞ্চলের পরম্পরা আপনাদের অটুট রাখিছে, কিন্তু বর্তমান আমি আজি এই নিউ গুয়াহাটী রঙালী বিহু আজি 61তম আমি বর্ষ এনেক পালন করে আছো। আর প্রতি বছরে আমি এনেক আমার নিউ গুয়াহাটির বাকি সকলের এনেক আমি উদযাপন করি। এতিয়া বর্তমান মেজি প্রজন্ম হয়ে গেল, আমার দৈনিক হিতেশ ডেকা স্যারে আমার মেজি প্রজ্বলন করলে, আর এতিয়া আমি আমার জ্যেষ্ঠ সকল কনিষ্ঠবিলাকে সেবা করব। আর তারপর আমি চিরা দই জলপান খাই আমি ইয়াত কিছু খেল ধেমালি আরম্ভ হব, তারপর আমি ইয়ারপরা বিদায় লোক।